সবৰ অকল স্বাগত কৰিছোঁ একজটিক পেট এছ'চিয়েশ্যন অসমলৈ। বন্ধুসকল, যদি হাস্কি পাপি আপুনি ৰাখি ভাল পায়, চ' হাস্কি বিষয়ে ক'ব ওলাইছোঁ প্ৰাইজ আপডেটৰ বিষয়ে। হাস্কি প্ৰাইজো এতিয়া বহুত কমিছে। যদি আপুনি ভাবি আছে কি 50-55,000 হাস্কি, তেতিয়াহ'লে পাহৰি যাওক এনেকুৱা 50-40-50,000, কাৰণ এতিয়া গৰমত দিন পৰিছে। অসম নৰ্থ ইষ্ট কিছুমান মানে ষ্টেট যিবিলাকত ধৰক ৱেডাৰটো অলপ ঠাণ্ডা থাকে, যেনেকৈ মেঘালয় হওক, মিজোৰাম হওক, অৰুণাচল হওক, এইবিলাক জেগা বাদ দি ধৰক মেক্সিমাম জেগাত পৰিছে। চ' হাস্কি বহুতে ৰাখিব টান পায়। এইটোতো কোনোৱে এনেই ইমান এফেক্ট নহয় ৱেডাৰ ইণ্ডিয়াৰ, কাৰণ ইণ্ডিয়াত ব্ৰিড কৰে পাপি, বাট ৰাখিব টান পায় মানুহবিলাকে, কাৰণ বেমাৰ চেমাৰ হ'ব বুলি ভাবে গৰমত আৰু ছাৰ্ভাইভ নকৰিব বুলি ভাবে। চ' এইটোৱে চান্স অসম নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ থাকিব। এতিয়া পাৰফেক্ট হৈ গৈছে সিহঁতৰ কাৰণে ৱেডাৰ। অসমত অলপ গৰমটো বেছি পৰে, বাট মেঘালয় নাইবা মিজোৰাম এনেকুৱা জেগাৰ পৰা যদি চাই আছে আপুনি, তেতিয়াহ'লে ৱেডাৰটো বহুত খুব ধুনীয়া এইবিলাক পাপিৰ কাৰণে। আৰু দামটো যিহেতু কমিছে ল'ব পাৰে, দাম যদি ধৰে এতিয়া 20,000 মানৰ ভিতৰৰ পৰা এনেকুৱা নৰ্মেল কোৱালিটিৰ হাস্কি পাপি আপুনি বৰ্তমান গুৱাহাটী নাইবা অসমত পাই যাব। কিন্তু ভাল চেলাৰৰ পৰা ল'ব, ভাল ব্ৰিডাৰ জেনুইন চেলাৰৰ পৰা ল'ব, তেতিয়াহে এইটো প্ৰাইজত পাব। আৰু যদি কোনোবা পেট শ্বপত গৈ এচি লগোৱা পেট শ্বপত যায়, তেতিয়া অভিয়াছলি প্ৰাইচটো বেছিয়ে ল'ব। চ' হাস্কিযোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ধৰক আপুনি 20,000 মানৰ ভিতৰতে এতিয়া ভাল চেলাৰবিলাকৰ পৰা ল'ব পাৰে। মোৰ চেনেলত যিকেইটা চেলাৰ আছে তেওঁলোকে ধৰক সেইখিনি অলপমান হয়তো বেছি হ'ব পাৰে, 1,000-1,500 টকা এইটোতে প্ৰাইজতে এভেইলেবল কৰাই দিব। চ' বন্ধুসকল যদি বিচাৰে তেতিয়াহ'লে মোৰ চেলৰ কণ্টেক্ট কৰিব পাৰে।